ও মাই গড, মেঘটো আজি কি হ'ল আকৌ? ধুমাধুম ধুমাধুম একেবাৰে বৰষুণ দিবলে ধৰিছে যে। মাই গড, বিজান বিজুলী মাৰিছে ঐ। কাইলৈ ৰাতিপুৱা চাগে গোটেইখন একেবাৰে বানপানী হৈ থাকিব আৰু চোতাল। মাই গড, ইমান বতাহ বৰষুণ দিছে, টিং চিং একেবাৰে উৰুৱাই নিনিলেই হৈছে আৰু দেই। অকণমান দেৰি শুয়ে ল, নহ'লে টিং চিং উৰাই যাবলৈ শুবলৈ নাপাম আৰু। মই আহি গ'লোঁ, এতিয়া মোৰ মৃত্যুৰ বদলা মই ল'ব পাৰিম আৰু। এতিয়া মই ভাল বিশ্বাসী ল'ৰা এটা বিচাৰিব লাগিব যাতে সি মোৰ বদলা ল'বলৈ সহায় কৰে। কালি কিন্তু বৰ হেভি বৰষুণ দিলে দেই ৰাতি। টোপনিটো ভালকৈ মাৰিব নাপাওঁ, যিখনে গাজিছে আৰু মেঘে। এতিয়া ৰবাবেকে অকণমান ওলাইহে যাম ওলোৱা পিন্ধুহেঁতৰ ওচৰলৈ। আৰে জেগাডোখৰ দেখিবলৈ যে অকণমান বেলেগ বেলেগ লাগিছে আগতকৈ। এইজোপা গছটো আগতে নাছিলে, একেদিনাখনে ইমান ডাঙৰ হৈ গ'লনে? এইজোপা বৰগছৰ পুলি যেন পাইছোঁ, একেদিনাখনে একদম ডাঙৰ কৰি দিছে, হাইব্ৰিড পুলি উলিয়াই দিছে দেই বৰগছ। মলুৱা পিন্ধু এটাও মাতি থৈ আহোঁগে ৰ, সেইটি দেখিলে আচৰিত হৈ যাব, একেদিনাখনে ইমান ডাঙৰ গছ ওলাই গৈছে আৰু। ঐ ল'ৰাটো কোনফালে যোৱা? এ মলুৱা পিন্ধু এটাও চাব আহোঁগে ঐ, এইডোখৰত গছ এজোপা ওলাইছে, একেদিনাখনে ইমান ডাঙৰ হৈ গৈছে, একেবাৰে দেখুৱাবলৈ মাতি থৈ আহোঁগে সিহঁতক। কোনে মাতিলে বে? মই কাক কৈ আছো? আরে ইয়াত দেখোন কোনোৱে নাই, কোনে মাতিলে? মই কাক উত্তৰ দি আছিলো? এ মেথাটো যে মোৰ কি হৈছে বেয়া হৈ গল যেন পাইছো, একেবাৰে যোনে তোনে এনে এনে মতা শুনি থাকো দেই। সোনকালে গৈ মাতি থৈ আহোগে ৰ মলুৱাহঁতক। ৰবা ভাইটি, মোৰ কথাটো শুনি যোৱা আকৌ তুমি। আকৌ কোনোবাই মাতিলে যে। এই কোন গছৰ পিছফালে লুকাই আছ? ওলাই আহ। গছৰ পিছফালে লুকাই লুকাই মোক মাতি থাকিবলৈ আহিছ? আরে গছজোপাৰ পাছফালে দেখোন কোনো নাই, কোনে মাতি আছিলে এতিয়া? ভাইটি এইফালে চোৱা, গছজোপালে চোৱা। আরে বাপৰে, এইজোপা গছৰ দেখোন মুখ আছে। ভাইটি ভয় কৰিব নালাগে মোলে তুমি, মই তোমাক একো নকৰো নহয়। মাছ চকলা ইয়াৰ পৰা পলোৱাহে কথা, নহলে এডাল গছে চুপাই পেলাব। আরে ভাইটি কলে গলাগে, আকৌ মই মানুহ খোৱা গছ নহয় নহয়। এ ভাল ল'ৰা এটা পাইছিলো, এইটো গুচি গ'লগে ভয়তে, ইয়াকে কিবা এটা কৰি ফচলাব লাগিব। অ কান্দাই, আজি আপোনালোকৰ বাইলে যাম দেই, আপোনালোকৰ বাইত বোলে ধেৰ আম আছে বোলে। ঐ আছে আম, টকাটো খালি পকাই নাই নহয়, খাবলৈ হোৱাই নাই নহয়, দুদিনমান লাগিব পকিবলৈ। এই শুকান নাই, কেঁচাই কেঁচাইহে খাবলৈ ভাল, একেবাৰে নিমখ জলকীয়া লগাই। কেঁচা হৈ থাকিলে বেলেগ টেঙা হয় সেইজোপা আম, একেবাৰে কুকুৰৰ পকৰ দিলে জঁপিয়াই যাবগৈ। এই শুকান নাই, টেঙা হ'লেও চলি যাব, অলপ চেনি অলপ দি ল'ম আৰু পূৰা মাৰিহে দিম আৰু। ঐ টেঙাই টেঙাই খাবলৈ পাওঁ, যদি যাবি আৰু দুটামান পাৰি দিম, খাই আহিবিগে। কেতিয়াকে যাম শুকান নাই? মই ঘৰ থাকিলে যাবি আৰু, মই খালি এতিয়া এফালে যাম, অকণমান দেৰি হ'ব আহোঁতে। এ হ'ব দিয়ক, আমি যামেই আৰু আপুনি অহাৰ লগে লগে। হ'ব দে, মই গৈহে থাকোঁ আৰু। এহ মজা, শুকান দাই একেবাৰে পাৰ্মিশ্যন দি দিছে আম খাবলে। ঐ পিন্তু খালি দীঘলক নকবি আকৌ, আমি দুটাই মনে মনে যাম শুকান দাই ঘৰলৈ আম খাবলে। দৰকাৰ পৰিছে তাক ক'বলে, সি গ'লে একেবাৰে পকেটৰ দুটা চাৰিটামান ভৰাই লৈ আহিব, তাৰপিছত শুকান দাই আমাকে বেয়া পাব। ঐ সেইটো দীঘল আহিছে মনে মনে। ঐ আচৰিত ঘটনা এটা হ'ল নহয়, তহঁতি গম পাৱ নাই? আৰে দীঘল কি হ'ল, ইমান দৌৰি ঢাপৰি আহিছ যে তই? ঐ গছ ওলাইছে, কথা পতা গছ, কথা পতা গছ, এইজোপা আকৌ কেনেকুৱা গছ? ঐ আমি যে জীয়াই থাকো বৰগছজোপা, তাৰ কাষতে এজোপা নতুন গছ ওলাই গ'ল নহয় একেদিনাখনে, বহুত ডাঙৰ হৈ গ'ল। সেইজোপা গছে মোক একেবাৰে ভাইটি বুলি মাতিছে। এইজোপা আকৌ কেনেকুৱা গছ ভাইটি বুলি মাতিলে যে? ঐ আকৌ আমাক কেনেবাকে বেগেনা দিবলৈ আহিছ নেকি? আৰে মই আকৌ কেলেই বেগেনা দিম তহঁতক, সঁচাকৈ কৈছো, তহঁতি বিশ্বাস কৰা নাই যদি চাই আহিবি বৈ মোৰ লগত গৈ। বৈচোন বাৰু পিন্ধু, দেখা যাব দীঘলে কিমান সঁচা কথা কৈছে। বৈ বৈ চাই ল'বি বৈ, মই একেবাৰে সঁচা কথা কৈছো, মোক আকৌ মাতিছে পিছফালৰ পৰা, মই আচৰিত হৈ গৈছো, বোলো কোনে মাতিলে? গছজোপা পিছফালে চাইছো কোনো নাই, অকল গছজোপা, একেবাৰে মুখ এখন আছে, কোনো কথা পাতে। বৈচোন বৈ তেতিয়াহ'লে চাওঁগে। এইজোপা তাৰ নতুন গছ, মাছ চকলাই একেদিনাখনে ইমান ডাঙৰ হৈ গ'ল এইজোপা গছ, কালিলৈকে দেখা নাই হ'লে। সঁচাকে একেদিনাখনে ইমান ডাঙৰ কেনেকে হ'ব পাৰে গছ? দেখিলি তহঁতক মই কৈছিলো নহয় একেদিনাখনে ইমান ডাঙৰ হৈ গ'ল এইজোপা গছে, এতিয়া কথাও ক'ব চাবি ৰ তহঁতি। জানো জানো তো কথা, তই যে সদায় যে বেগেনাই দি থাকো আমাক। ঐ মলুৱা, আমি এনেই আহিলো, আমাৰ নিজৰ কামত থকা হলে ভাল আছিলে। তাকেইটো ঐ গছ, এতিয়া কেলে কথা পতা নাই? কথা পাত আকৌ, সিহঁতক দেখুৱা আকৌ কথা পাতি, উঠনি যে মোৰ মুখৰ আগত যে অকলে অকলে পাই কথা পাতি আছিলি। এই এনেই আহিলোঁ, এইজালে আকৌ মিছা মিছা কথা কৈ আমাক এনেই মাতিলে। বৈ পিন্তু আমি নিজৰ কামত যাওঁ, বৈ আমাৰ নিজৰ কাম আছে নহয়। ঐ তহঁতি ক'লে যাম, ময়ো যাম আকৌ। আমি এতিয়া ঘৰলৈহে যাম ন পিন্তু, নিজৰ নিজৰ ঘৰত গৈ শুই থাকিম গিয়া লেখন লৈ। অঁ তোৰ শুকান দাই ঘৰলৈ যাম বুলি ভাবিছ নেকি? নে যাওঁ, আমো নেখাওঁ তাত গৈ। ঐ পিন্তু শুকান দাই ঘৰত আম গছ এজোপা আছে নহয়, পূৰা লমা লমে লাগি আছে, বৈ নহ'লে তালৈকে যাওঁ কাম খাবলৈ।
ভাইটি তুমি মোক দেখি কিয় ভয় খাইছা? মই একো নকৰো নহয়। এনেকে ভয় খাই থাকিলে কেনেকে হব বাৰু ল'ৰাটোৱে? মই মোৰ বদলাটো কেনেকে ল'ম বাৰু? ৰ, ইয়াৰ পিছে পিছে যাওঁচোন, ইয়াৰ লগত মই দোস্তি কৰিবই লাগিব। লোহার গরম করে পুরা পকরত ভরাই দিম। নেজানো কোনোবাই গছৰ ডালে মাৰিলে মোক। ওই পাৰ্টনাৰ এজোপা গছে মাৰিলে যে তোক। ওই পাটার পোলা এইজোপা গছে মারিব নহলে আমাক দিয়া। ভাইটি তুমি ঠিকে আছা নাই? তোমাৰ একো নাই হতো? আপুনি ইয়াত কেনেকে পালেহি? আপুনি যে মোক গছালে সেইকেইটা গুণ্ডা পৰা। মই তোমাৰ পিছে পিছে খোজকাঢ়ি কাঢ়ি আহি আছিলো। আপুনি আকৌ মোৰ পিছফালে পিছফালে কেনে খোজকাঢ়ি আহি আছিলে? তোমাৰ লগত মোৰ বন্ধু হবলৈ মন গৈছে, সেইকাৰণে তোমাৰ পিছে পিছে আহি আছো আকৌ। আপুনি আকৌ কেনেকুৱা গছ? আপুনি বন্ধু হবলৈ বিচাৰিছে, কথা পাতিব পাৰে? আজি আমি দুটা বন্ধু। আমি দুটা আজিৰ পৰা বন্ধু হৈ গলো আৰু। দেখিছেনে বাৰু, মই পুৰা একেবাৰে এতিয়া গছৰ লগতে বন্ধুত্ব কৰিছো। এতিয়া আৰু মোক কোনে পায়? আৰু যদি আপোনালোকে কোনোবাই চেনেলটো ছাবস্ক্রাইব নাই কৰা কৰি ল'ব আৰু গছৰ লগত ঢেকাইনি আহি থাকিব নহয় পিছৰ ভিডিঅ'ত। বঢ়িয়া বঢ়িয়া, ছাবস্ক্রাইব কৰিব কৰিব।